বারটা বাজি বহলি কি আলাকে হই আছে কি হল হ্যাঁ তুই উঠিব হলে নহল হ্যাঁ কালি পৰহি তোৰ মেট্ৰিক পৰীক্ষা আৰু তই কি কৈছ শুই আছ হে এই বাৰটা বাজিব হ'ল বেলি মূৰৰ পৰা আহিব হ'ল তোৰ উঠিবলৈ হোৱাই নাই নে ককায়েক চাগে যাওঁ পঢ়ি আছে পঢ়ি আছে তই মোক মোক জ্বলাবলৈ জ্বলাবলৈ আহিলি তই আমাৰ দেউতা পাই যে একেবাৰে হাজিলে বাথৰুমত সোমালি নহয় এতিয়া তাতোত লগাই দে বাৰ ঘণ্টামান এই দিনটোতো শুই আছিলি তাতো লগাই দে বাৰ ঘণ্টামান হে এই ৰবাহে বাথৰুমত সোমাইছোহে গাটো ধুই লওঁ মুখখন ধুই লওঁ তাৰপিছতে বাহিৰ যাম সোমাই কি আকৌ ওলাবই নেকি অলপতো টাইম লাগিব ন খালি চিঞৰি থাকিব পাতি হাঁহডালৰ নিচিনাকে ঘৰখনত কাম বন কৰিব যাব নোৱাৰে ঘৰখনত অশান্তি কৰি থাকিব খালি তোৰ এবাৰ মেট্ৰিক পৰীক্ষা ফেইল খালে তই ফেইল কৰিলি হে দিম নহয় মেট্ৰিক পৰীক্ষা তুমি দিবা নে মই দিম মইহে দিম মইহে পঢ়িম দাদাই দেখিছ হে ৰাতি তিনিটা বজাৰ পৰা পঢ়ি আছে এতিয়ালৈকে উঠা নাই হে তই তই চৌ তোৰ চেল খালে তোৰ শুই তাতে যাব তোৰ এই এইডাল কি কয় এই ই ফায়াৰ নে ফ্ৰী ফায়াৰ সেইডাল খেলতেনে তোৰ দিন যাব দাদাৰ কথা কৈ নাথাকিবা তুমি চাবা দাদাক এদিন মই পিছ পেলাই দিম অ দাদাৰ কথা কৈ থাকে চাহকণ খাই ন তাৰপিছত দেউতাৰ গালিখিনি খাই আছে অ দাদাৰ কথা কৈ আছিলে দাদাৰ কথা আমি কি কৰি আছো ইফালে কি হ'ল পঢ়িব না হা তোৰ বেলেগ ধুনীয়াকৈ পইচ দিয়ে দাদা তই মই কৈছো না দেউতাই যেনেকৈ কৈছে তই তেনেকৈ পইচ তই এইবাৰ পেটিক কৈছে থাৰ্ড ডিভিজন বা তই লেটাৰ নিবি লেটাৰ নিবি মই কৈছো নহয় তই ঘৰ ডাঙৰ পিতেক ইমান ধুনীয়াকৈ পঢ়িছ মই এতিয়া তোক দেউতাক মই এতিয়া দেউতাক মাতি আনি তোৰ একদম ধুনীয়াকৈ ইমান ধুনীয়াকৈ যে পঢ়ি আছোঁ এই কাণ্ডটো দেখাই আছোঁ দেই তই খেলি তই খেলি তাক মই আহিছোঁ এতিয়া আহিছোঁ এতিয়া আহিছোঁ আহি তোৰ খেলি থাক দেউতা অ' দেউতা ক'ত আছে আপুনি আহক আপোনাক দেখাই ক'ত আছে আপুনি নাতোন ক'ত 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 দেউতা ক'ত শুনি নাই কি খবৰ তোমাৰ খানে কালি তোমালোকৰ ঘৰখনে গৈছিলোঁ সেই তোমাক দেখা নাপালোঁ এই কালি তোমাৰ ৰিচাৰ্জটো কৰি দিছিলোঁ পালা পুৰা 199,200 টকাই দিলোঁ আৰু এটকা এটা সেই তোমাৰ টপি এটা ভৰাইছিলে তাকে খাই খাই আৰু ঘৰলৈ আহি দিলোঁ আৰু অঁ বজাৰ গৈছিলে এই দোকান খুলিছা নেকি অঁ তোমালৈ বৰ মনত পৰিছে জানানে ঠিকে কৈছে অ' নহয় ইমানেই গম পৰিছে ইমানেই গম পৰিছে মোৰ যে তাৰপৰা মোৰ তাৰ যে হেলমেটটো নতৰাই হৈছে গম পাইছানে হেলমেট টুপিটো উঠিব ন তাৰপৰা যে মই হয় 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 ঠিকে কৈছা তই মনে মনে ইয়াত কি কৈছ হে তই মাত খা লগাই আহিব পাৰ নে ভিতৰত তই মনে মনে ইয়াত কি কৈছ বাপেৰ কথা শুনি আছিলো অ' দেউতা কাৰ লগত কথা পাতিছা কাণ্টলৈ চ লাগে তোক হে লাগে কাণ্টলৈ চব কথা বাদ দিয়ক আপুনি যাতেনবা কৈ আছে ৰাতিপুৱাৰ পৰা আপোনাৰ ল'ৰাতে পঢ়ি আছে ডাঙৰ পিতৃৰে বোলকচোন কি কৈ আছে চাব বোলক আপোনাৰ যেন সিটো ডাইলগ পি ফায়াৰ নে ই ফায়াৰ সেইটো কৰি আছে বুজি পালে বোলক এবাৰ আপোনাৰ নিজ চকুৰে দৰ্শন কৰি আহিব বোলক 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 উঠক দাদা উঠক বোলক আহক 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 আজি তাক চাই ল'ম মই
Yes, a key poison. Oh no! Hog door to auto hole Buddha Hokti. Sapta Sapti Buddha Hokti. Do study the top. Oivalde. Alumatic by Casamo. Two Nishinakamoi take over Vishane. Lotamakan with it. Isn't it? Oivalde. Engadi Haka Gyan Poika Koiba Kane, Posna Kakota Punata da Pan. নিজে তো নপহয় লোকক পহা কামটো ইন্টারফেয়ার কইব হক আৰু ইটো ফল কৰিব হব হ্যাঁ না বেকা এ কালি মোক এখন কাটা দিছো লাগে মন এ বহি এখন কিনি গলে হু ও মবা ওকে লৈ মতে কালি লৈ লৈ মই পালি লৈ মই মনি বেকা পালি লৈ পা তুমি পা আৰু কি পা তু মই দিয়া ভিডিওটো যদি আপোনালোকে চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু এবাৰ প্ৰথম ফাৰ্ষ্ট টাইম মই এনেকুৱা তিনিটা কেৰেক্টাৰ বনাইছোঁ আৰু ভৱিষ্যতলৈ আৰু তেনেকুৱা কেৰেক্টাৰ বনাবলৈ চেষ্টা কৰিম তো আপোনালোকে কমেণ্টত জনাওক যে ভিডিওটো চাই কেনেকুৱা পালে আৰু জানেই আৰু কি কি কৰিব লাগে ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে তেনে লাইক কমেণ্ট শ্বেয়াৰ আৰু বহুত ইম্পৰ্টেণ্ট ছাবস্ক্ৰাইব কৰিব তথা বেল আইকনটো দবাবলৈ নাপাহৰিব তো আজিলৈ লৈছোঁ আপোনালোকক বিদায় জয় অসম বাই বাই